নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আৰু মোৰ পিছফালে আপোনালোকে দেখা পাইছে এখন সুন্দৰ ঘৰ আছিল কিন্তু যোৱা কেইদিনৰ আগত যিটো বান আহিছিল সেই বানে এই ঘৰ সম্পূৰ্ণ শেষ কৰি থৈ গ'ল আৰু এই ঘৰটো আছে আপোনাৰ গহপুৰৰ ব্ৰহ্মজান দানি গাঁৱৰ বিপিন দাসৰ ঘৰ দেখিছে আপোনালোকে মই ঘৰৰ ভিতৰত আছোঁ কিন্তু এখনো বেৰ নাই আপোনালোকে দেখিছে চবফালে খালি গাত এনেকৈ গাত হৈ গৈছে বানে আহি সম্পূৰ্ণ শেষ কৰি নিলে এই ঘৰখন আৰু আপোনালোকে দেখিছে কিমান ডাঙৰ ডাঙৰ গাত হৈ গৈছে এফালে বান আহি ইয়াতে বানৰ যিটো খুঁট সেই খুঁটে ঘৰখন শেষ কৰি নি এইফালে আপোনাৰ দেখিছে ৰাস্তা ভাঙি পানী ওলাই গৈছে আপোনালোক বেক কেমেৰাত মই সকলো দেখাম তাৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা আপোনালোকে শেষলৈকে চাই থাকক দেখিছে আপোনালোকে এইটো এখন ঘৰ সুন্দৰ ঘৰ আছিলে কিন্তু ঘৰখন আপোনাৰ দেখিছে ইমান ডাঙৰ গাত হৈ গৈছে মানে পানীৰ প্ৰবাল খুঁটত গোটেই শেষ হৈ গৈছে দেখিছে কিমান ডাঙৰ ডাঙৰ গাত হৈ গৈছে ইয়াত আপোনালোকে যদি মন কৰে দেখিছে এখন সুন্দৰ ঘৰ আছিলে এই ঘৰখন আপোনালোকে দেখিছে এখন পকাৰ সুন্দৰ ঘৰ আছিলে কিন্তু পানীৰ এইফালৰ পৰা যেতিয়া পানী এইটো টাৰ্ণিং লৈছে টাৰ্ণিং লোৱাৰ ফলত ইয়াতে পানীৰ যিটো খুঁট ইয়াতে বেছিকৈ বৈছিলে আৰু ফলত এনেকুৱা ধৰণৰ কিছুমান ডাঙৰ ডাঙৰ গাত হৈ এইফালে ৰাস্তা ভাঙি ইফালে পানীটো ওলাই গৈছে আপোনালোকে এটা কথা শুনি আচৰিত হ'ব ইফালে লগতে এটা পুল আছে সেই পুলটো বহুত সৰু হোৱাৰ বাবে এই গতি হৈছে আজি মানুহ ঘৰৰ ফলত মানুহ ঘৰ এই সকলো শেষ হৈ যোৱাৰ পিছত মানুহ ঘৰ সেয়া আপোনালোকে দেখিছে ৰাস্তাত এনেকৈ এটা জুপুৰি ঘৰ বনাই থাকিবলগীয়া হৈছে মই আপোনালোকক আজি সেই জুপুৰি ঘৰটো যাম ৰাস্তাতে এনেকৈ মানুহ ঘৰ আছে মই আপোনালোকক সকলো ভিডিঅ' আকাৰে দেখাম দেখিছে মাত্ৰ এইটো ঘৰে বাচিলে ইয়াতে কিন্তু এইফালে সম্পূৰ্ণ আপোনাৰ দেখিছে সম্পূৰ্ণ শেষ হৈ গৈছে এয়া এইটো ধুনীয়া এটা ঘৰ সম্পূৰ্ণ উটাই লৈ গৈছে পানীয়ে গোটেই বোকাময় পৰিস্থিতি আজিলৈকে হৈ আছে ৩-৪ দিন হৈ গ'ল পানী শুকাই যোৱা কিন্তু আপোনাৰ সম্পূৰ্ণ শেষ হৈ গ'ল মাত্ৰ বোকা আৰু বোকা দেখিছে আপোনালোকে সম্পূৰ্ণ শেষ হৈ গৈছে আৰু ইয়াত দেখিছে আপোনালোকে পানীয়ে যিবোৰ গাঁত কৰিছে এনেকুৱা ডাঙৰ ডাঙৰ গাঁত কৰিছে মানুহৰ চোতাল হয় এখন আৰু দেখিছে আপোনালোকে এখন সুন্দৰ তামোল বাৰী তামোল গছ কঁঠাল গছ সকলো গছ ভাঙি চিঙি শেষ হৈ গৈছে দেখিছে আপোনালোকে সম্পূৰ্ণ শেষ হৈ গ'ল সকলো আজি মই ইয়াৰ ঘৰৰ মানুহৰ পৰা মই আজি সকলো আপোনালোকক জনাম কি কয় আপোনালোকে ভালকৈ শুনিব দেখিছে এনেকৈ যদি চাই সম্পূৰ্ণ এখন শেষ হৈ গৈছে ঘৰ কিন্তু তেখেতলোকে এতিয়া ইয়াতে থকাৰ কোনো উপযোগীয়ে নহয় আৰু এনেকৈ আপোনালোকে দেখিছে গোটেই গছ গছনি ভাগি অৱস্থা নাই দেখিছে এনেকৈ এইটো ৰাস্তা ৩-৪খন গাঁৱৰ সংযোগী এটা পথ কিন্তু সম্পূৰ্ণ টুকুৰা হৈ গ'ল এতিয়া যাব পৰা সুবিধা নাই এইফালে দেখিছে আৰু দেখা পাইছে আপোনালোকে এইটো গোটেই ঘৰ আপোনালোকে চাওকচোন কিমান বেয়া লগা বিষয় এইটো আপোনালোকে দেখা পাইছে আৰু এনেকৈ যদি চাই আপোনালোকে সম্পূৰ্ণ দেখা পাইছে আৰু আপোনালোকক বেলেগকৈ বুজাবলগীয়া আৰু একো নাথাকে এইফালে দেখিছে এনেকৈ মানুহ ঘৰ থাকিব পাৰে নে চাওকচোন পঢ়া শুনাত ল'ৰা ছোৱালী আছে বোৱাৰী জীয়ৰী আছে এনেকৈ থকাৰ কোনো উপযোগী নহয় আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে চৰকাৰৰ বিষয়াসকলে এই ভিডিঅ'টো পায় দেখিছে সম্পূৰ্ণ শেষ হৈ গ'ল আৰু আমাৰ এই ঘৰৰ স্বত্বাধিকাৰী আছে খুৰীদেউ আছে খুৰীদেউহঁতৰ ঘৰ সম্পূৰ্ণ শেষ কৰি পেলাইছে মই খুৰীদেউৰ পৰা জানিম খুৰীদেউ বানে সম্পূৰ্ণ শেষ কৰিছে কওকচোন বানে হেৰি ৰাস্তা পাই ভাগি একদম অখকৈ ভাগি ঘৰ পকা ঘৰ বনাইছিলোঁ সেয়াও গ'লে বাচন বৰ্তন কাপোৰ কানি একোঠালি ঘৰৰ সম্পূৰ্ণ টিং গ'ল এতিয়া আমাৰ সৰু ল'ৰাটোৱে মেট্ৰিক দিছিলে মেট্ৰিকত বেয়া হ'ল তাৰ ভাগৰ 3টা কম্পাৰ্টমেণ্টত দিবৰ কাৰণে নোচ আনিছিলোঁ নোচকেইটাও গ'ল গোটেইকেইটা কিতাপ গ'ল এতিয়া ল'ৰাটোৱে যিখন কান্দিছে এতিয়া আনিবলৈও আমাৰ উপায় নাই চৰকাৰ কোনো মানুহে অহা নাই আমাৰ এতিয়া ইয়ালৈকে চাবলৈ বৰ্তমান আমাৰ থাকিবলৈও এতিয়া ঠাই নোহোৱা হ'ল গাঁওবুঢ়াও অহা নাই এতিয়ালৈকে কোনোৱে অহা নাই দেখিছে আৰু আপোনালোকে এতিয়া কি ভাবিছোঁ মানে আমাক চৰকাৰে ঘৰ এটা বনাই দিলে গাঁতটো পুতি দিলে আমি তেতিয়া সন্তুষ্ট হওঁ গাঁতটো নাছিলে ইয়াত গাঁত নায়েই তাৰমানে ইয়াত এইখন চোতালহে ঘৰ আছিলে চোতাল আছিলে আৰু পদূলি মূৰতো একোৱেই নাছিলে তেনেকুৱা এতিয়া চব ধ্বংস কৰি দিলে বাৰী ঘৰ কঁঠাল তামোল চব শেষ হৈ গ'ল আমাৰ 5জন মানুহ আছে আটাইকেইটাই আছে ৰাস্তাতে দেখিছে আপোনালোকে সেই ৰাস্তাতে আছে আৰু এতিয়া খোৱা বোৱা কেনেকৈ কৰিছে তাত খোৱা বোৱা এতিয়া তেনেকৈয়ে কৰিছোঁ কেইদিনমান লোকৰ ঘৰে ঘৰে গাঁৱে থাকিলোঁ আজি দিনৰ পৰা ইয়াতে থাকিবলৈ লৈছোঁ ৰাস্তাতে আছোঁ আৰু ঘৰ বনাই উপায় নাই থাকিবলৈ
এতিয়া চৰকাৰক কি ক'ব আপুনি? চৰকাৰক কি ক'ম মানে এতিয়া মোক ঘৰটো বনাই দিলে, ধৰক গাঁতটো পুতি দিলে, এয়াই সন্তুষ্ট মোৰ। আপোনালোকে শুনা পালে, দেখিছে। আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। চৰকাৰৰ মানুহ এতিয়ালৈকে অহা নাই আৰু ইয়াত থকাৰ কোনো সুবিধাই নাই। দেখিছে, ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব। বহুত দুখৰ বিষয়। মই এতিয়া আপোনালোকক ৰাস্তাৰ ঘৰটো দেখাই আছোঁ, কেনেকৈ বাস কৰি আছে আপোনালোকক দেখাই আছোঁ। মই দেখাম আপোনালোকক কেনেকুৱা কণ্ডিশ্যনত মানুহঘৰ ইয়াতে বসবাস কৰি আছে। ঘৰটো বানে ধ্বংস কৰি যোৱাৰ পিছত দেখিছে এনেকৈ সম্পূৰ্ণ শেষ কৰি পেলাইছে। ৰাস্তাৰ ৰাস্তাৰ ওপৰতে এনেকৈ আছে মানুহঘৰ, দেখা পাইছে। বহুত দুখৰ বিষয়। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। দেখিছে ইয়াতে এতিয়া মাজে সময়ে বৰষুণো দি থাকে, কিন্তু এনেকৈ টিঙেৰে বনাই দেখিছে থাকিবলগীয়া হৈছে। দেখিছে ধান চাউল সম্পূৰ্ণ পানীত ডুব গৈছিল। দেখিছে এনেকৈ মানুহঘৰ আছে। আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। গহপুৰৰ বিধায়ক যাতে উৎপল বৰা ছাৰে গম পায়, সকলো দেখা পায়। দেখিছে ইয়াতে এনেকৈ 5জন মানুহ থকাৰ কোনো উপযোগী নহয়। দেখা পাইছে আপোনালোকে যেন তেন কাম কৰি চলি থাকে, দিন হাজিৰা কৰি চলি থাকে মানুহঘৰ, কিন্তু বানে সম্পূৰ্ণ শেষ কৰি পেলালে। এইফালে আপোনালোকে দেখিছে এনেকৈয়ে থাকিবলগীয়া হৈছে। আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। দেখিছে আপোনালোকে নিজে শুনিলে, চৰকাৰৰ কোনো বিষয়া এতিয়ালৈকে আজি 4-5 দিন হৈ গ'ল, আহি পোৱা নাই। দেখিছে এইফালে এনেকৈ থাকিবলগীয়া হৈছে। আপোনালোকে এখন মুকলি পথাৰ, ইয়াতে পানী হৈছে। দেখিছে ৰাস্তাৰ কাষতে এনেকৈ থাকিবলগীয়া হৈছে, কিন্তু উপায় নাই। দেখিছে বানে গোটেই বালি কৰি পেলালে। দাঁতি কাষৰীয়া যিবোৰ খেতি মাটি সকলো বানে শেষ কৰি পেলালে। আপোনালোকক সকলো দেখালোঁ। আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় এই ভিডিঅ'টো। বহুত দুখৰ বিষয়। ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব, যাতে তেখেতলোকে এটা সুন্দৰ ঘৰ পায়। ঘৰ পাই লৈ পুনৰ আগৰ জীৱন কটাব পাৰে ঘৰৰ সকলোৱে মিলি। ইয়াৰ ওপৰতে আপোনালোকে ভিডিঅ'টো তাৰ বাবে যিমান পাৰে শ্বেয়াৰ কৰিব। যদি তেখেতলোকে চৰকাৰী ঘৰ পায়, তেখেতলোক বহুত উপকৃত হ'ব। উপকৃত হ'লে তেখেতলোকে আগত যেনেকৈ দিন পাৰ কৰিছিল, তেনেকৈ আকৌ সেই দিন ঘূৰাই পাব। তাৰ বাবে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব লাগিব। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। ধন্যবাদ।